তোমার না গোয়া গোয়া নাই। এটা দাদা কি বলি কবা, দাদা যেন ঘর আহে। দাদা ভাল পাইছিলা? মন কইছিল নি? আমি ইমান ধুনাকে ভাঙি ধেমালি কৰিলে ইমান ধেমালি কৰি থাকো, ইমান এইকেইদিন মই বিচাৰো আমাৰ দাদা ঘৰ আহিলে হয়, সেইটো মই বহুত বিচাৰো। মৰাণ জাতীয় বিদ্যালয়ৰ এটি সপ্তম শ্ৰেণী ছাত্ৰ সন্ধানহীন। যোৱা বুধবাৰৰ পৰা সন্ধানহীন হৈ আছে তিলৈ গ্ৰাম্য বজাৰৰ নিবাসী যাদৱ ৰায় আৰু নয়নমণি ৰায়ৰ পুত্ৰ 14 বছৰীয়া মৃগাংক ৰায়। সন্ধিয়া এটা মোবাইল ভাঙিছিল ছাত্ৰজনৰ হাতৰ পৰা পৰি, ইয়াকে লৈ মাকে গালি দিয়ে ছাত্ৰজনক। সেই সময়তে ছাত্ৰজন ঘৰৰ পৰা ওলাই যায়, তেতিয়াৰ পৰা ঘূৰি অহা নাই ছাত্ৰজন। ছাত্ৰজনক বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে পিতৃ মাতৃয়ে, কণমানি ভনীয়েকেও ককায়েকক বিচাৰি উচুপি থাকিবলগীয়া হৈছে। পুত্ৰক ঘৰলৈ ঘূৰি আহিবলৈ কাটৰ আহ্বান জনাইছে পিতৃ মাতৃয়ে। ইতিমধ্যে শুক্ৰবাৰে নিশা মৰাণ আৰক্ষী থানাত লিখিতভাৱে অৱগত কৰিছে মৃগাংক ৰায়ৰ পিতৃয়ে। মোৰ নাম শ্ৰী যাদৱ ৰয়, মই তিলক গ্ৰাম্য বজাৰ। কি হৈছে ঘটনা? ঘটনাটো মানে কি হ'ল, আপোনাৰ বুধবাৰে আপোনাৰ মই ল'ৰাটো ঘৰৰ পৰা ওলাই গ'ল। ল'ৰাটো মৃগাংক ৰায়। কলে গ'ল মানে এতিয়া আমিতো ছাৰ মানে বিচাৰ খোচাৰ কৰি আছো, ক'তো নাই পোৱা আমি। এতিয়া কলে গ'ল আমি নিজে নাজানো ছাৰ। এতিয়া এতিয়া মৰাণ জাতীয় বিদ্যালয়ত পঢ়ি আছে, ক্লাছ ছেভেনত পঢ়িছে। গম পাই মানে কি হ'ল, মাকৰ মোবাইলটো হাতৰ পৰা পৰি পেলাই তেওঁ ডিছপ্লেটো ভাঙি গ'ল। মাকে গালি দিলে, গালি দিয়াৰ পাছত মানে ক'লে, মইতো কামত থাকোঁ ছাৰ, মই কামৰ পৰা অহাৰ পাছত মানে মাকে ক'লে যে বোলে পাপা আহি আছে, পাপা আহিলে তোমাৰ গালি চালি দিব বুলি ভয় খুৱালে চাগে। এই মানে সেইখিনি কথা শুনি মই ঘৰৰ পৰা ওলাই গ'ল, ইমানেই আৰু। আপোনালোকৰ পৰিয়ালবৰ্গত বিচাৰ খোচাৰ কৰিছোঁ? আমি চবতে কৰা হ'ব ছাৰ। যি হল হল, যি ভাঙিলে ভাঙিলে, মইতো ঘৰলৈ ঘূৰি আহক, আমি একো নকওঁতা। ই মুঠতে ঘৰত আহিব লাগে, স্কুল খুলিলে স্কুলত যাব লাগে। আহি পিনে মোৰ ল'ৰাটো, মোৰ ছোৱালী এজনী, ল'ৰাটোৱে ডাঙৰ। ঘৰত মোৰ ল'ৰাটো বুধবাৰে গধূলি 6:30 বজাত ওলাই গৈছে। মানে সি মোক মানে মোবাইলটো ভাঙিছিলে, মই অলপ গালি দিলোঁ, তাৰ সি গালি খাই মানে গালি মোক গালি দিওঁতে সি মানে কোনটো সময়ত ওলাই গ'ল মই গমেই নাপালোঁ। ওলাই গৈ এতিয়া চবতে বিচাৰ খোচাৰ কৰিছোঁ, তেনেকৈ মই পোৱাও নাই, খবৰ পোৱা নাই। থানাটো খবৰ চবৰ দিছোঁ, ল'ৰাটো সোনকালে ঘৰলৈ আহিলে হ'ল, ঘৰলৈ সোনকালে আহক, সি একো নকৰোঁ, তাক একো নকৰোঁ, সি মাত্ৰ ঘৰলৈ আহক, সেইটোৱে বিচাৰিছোঁ। য'তে থাকিলেও কোনোবাই যদি খবৰ পায় দিয়ক, খবৰ দিয়ক, থানালৈ ফোন কৰক, মৰাণ থানাত খবৰ দিয়ক, সি ঘৰলৈ আহক, সেইটোৱে বিচাৰিছোঁ আৰু। ইছেম হস্পিটেলত উপলব্ধ হৃদৰোগৰ বিশেষজ্ঞ আৰু হৃদৰোগৰ জৰুৰী চিকিৎসা সেৱা। বৃহত্তৰ মৰাণবাসীৰ লগতে চৰাইদেউ শিৱসাগৰ জিলাৰ ৰাইজৰ বাবে সুখবৰ কঢ়িয়াই আনিছে মৰাণ পিয়লিনগৰস্থিত এইচএম হস্পিটেলে, কিয়নো এইচএম হস্পিটেলত আৰম্ভ কৰা হৈছে হৃদৰোগৰ জৰুৰী চিকিৎসা সেৱা। হৃদৰোগত আক্ৰান্ত ৰোগীৰ জীৱন ৰক্ষা কৰিবলৈ সাজু হৈছে এইচএম হস্পিটেল। চিকিৎসালয়ত 10 আগষ্টৰ পৰা কাৰ্ডিঅ'লজি OPDত উপলব্ধ থাকিব হৃদৰোগৰ বিশেষজ্ঞ ডক্টৰ ৰিজা MD ৱাছিফ বৰাৰ লগতে ডক্টৰ বৰ্ণালী বৰুৱা। চিকিৎসালয়ত অৰ্থপেডিক, স্ত্ৰীৰোগ ইত্যাদিৰ চিকিৎসা সেৱাও উপলব্ধ থাকিব। এপইণ্টমেণ্টৰ বাবে বা অন্য তথ্যৰ বাবে 03754-22-6604 আৰু 8486-38449 নম্বৰত যোগাযোগ কৰিব পাৰে।